আজি দিনৰ প্ৰথম খবৰ পৰা নকল ভেকচিন ল'লো নেকি? কিয়নো 4 কোটি টকাৰ নকল ভেকচিনৰ সৈতে দুৰ্বৃত্তৰ গ্ৰেপ্তাৰ কৰাৰ পিছতে সমগ্ৰ ভয়ানক তথ্য পোহৰলৈ আহিছে। সমগ্ৰ ৰাজ্যৰ লগতে দেশত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। লগতে কৈছে উত্তৰ প্ৰদেশ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 5গৰাকীকৈ ব্যক্তিক। আৰু কোভিশ্বিল্ডৰ বহুত নকল ভেকচিন প্ৰস্তুত কৰা হৈছিল এই কাৰখানাটোত। আৰু এই নকল ভেকচিনৰ বজাৰ মূল্য হৈছে 4 কোটি টকা। কিয়নো এতিয়া প্ৰশ্ন সকলোৱে উত্থাপিত হৈছে যে তেওঁলোকেও নকল ভেকচিন ল'লে নেকি? কিয়নো ইতিমধ্যে নকল ভেকচিনৰ হাজাৰ হাজাৰ ড'জ ইতিমধ্যে ছাপ্লাই কৰা হৈছিল। তাৰপিছত ইতিমধ্যে এই চাঞ্চল্যকৰ তথ্য পোহৰলৈ অহাৰ পিছতে হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে সাধাৰণ জনতাৰ মাজত। এটা বৃহৎ নেটৱৰ্কে দেশৰ বিভিন্ন প্ৰান্তত এই ভুৱা ভেকচিনসমূহ যোগান ধৰিছিল বুলি খবৰ অহাৰ পিছতে দেশজুৰি চলিছে সমগ্ৰ। আৰু লগতে ইয়াত কৈছে যে বাৰাণসীৰ পৰা দেশৰ বিভিন্ন ৰাজ্যলৈ যোগান ধৰিছিল এই নকল ভেকচিনসমূহ। কিয়নো নকল টেষ্টিং কিটো নিৰ্মাণ কৰা হৈছিল এই কাৰখানাটোত, এটা বৃহৎ ডাঙৰ চাঞ্চল্যকৰ তথ্য পোহৰলৈ আহিছে। আজি দিনটো আন এটাই খবৰ, কিয়নো এই মুহূৰ্তত চেয়াৰমেন আলীয়ে কৈছে মই মৰিম, আৰু লগতে তাৰপিছতে উচ্ছেদিত হ'ব আৰু পুনৰ বিতৰ্কিত মন্তব্য কৰিছে। আৰু ইতিমধ্যে জেলৰ পৰা আহি ওলাই আহি পুনৰ বিতৰ্কিত মন্তব্য দেখা গৈছে। লগতে কৈছে বৰপেটা সত্ৰৰ ভূমি বেদখলমুক্ত কৰাৰ বিৰোধিতা কংগ্ৰেছৰ বিধায়ক। আৰু ইয়াত কৈছে চেয়াৰমেনে আগতে মৰিব, তাৰপিছতে উচ্ছেদ হ'ব। আৰু ইতিমধ্যে বৰপেটা সত্ৰৰ বেদখলকাৰী কবলত থকা অভিযোগ উঠি অহা ভূমি বেদখলমুক্ত কৰাৰ বিৰোধিতা কৰি পুনৰ চৰ্চা লাভ কৰিছে কংগ্ৰেছৰ বিধায়ক চেয়াৰমেন আলীয়ে। যেতিয়ালৈ চেয়াৰমেন আলীয়ে জীয়াই থাকিব তেতিয়ালৈ বাঘবৰ কোনো ধৰণৰ উচ্ছেদ নচলিব বুলি হুংকাৰ দিয়ে বিধায়ক চেয়াৰমেন আলীয়ে। কোনেও ভয় কৰিব নালাগে, মই আগতে মৰিম, তাৰপিছতে উচ্ছেদ চলিব। আৰু বৰপেটা সত্ৰৰ ভূমি বেদখল থকা বুলি অভিযোগ উঠা লোকসকলৰ সন্মুখতে এইদৰে কয় কংগ্ৰেছৰ বিধায়কগৰাকীয়ে। আৰু আনহাতে ৰাজ্যত বিজেপি চৰকাৰ সদায় নাথাকে যদিহে আল্লাহে তেওঁক জীয়াই ৰাখে, আৰু তেওঁৰ চৰকাৰ প্ৰশাসন এই কাৰ্যৰ বিৰুদ্ধে কঠোৰ পৰা কঠোৰতম প্ৰতিশোধ ল'ব বুলিও বিধায়কগৰাকীয়ে যুদ্ধদাংশী মনোভাৱেৰে উল্লেখ কৰিছে। আৰু চেয়াৰমেন আলীয়ে চৰকাৰ তথা প্ৰশাসনক সম্পূৰ্ণৰূপে অৱজ্ঞা কৰি প্ৰশাসনে সত্ৰ বেদখলকৃত ভূমিত পুতি থোৱা খুটিও উভালি পেলোৱা বুলি অভিযোগ উঠিছে। ইপিনে চেয়াৰমেন আলীয়ে এনে কাৰ্যৰ পাছতেই বিধায়কগৰাকীয়ে সৰব বিৰুদ্ধে সৰব হৈ পৰিছে বৰপেটা সত্ৰৰ পৰিচালনা সমিতি। আৰু আজিৰ দিনটোৰ পাছত আন এটাই খবৰ, কিয়নো ইয়াত কৈছে যে মই বৰবাদ কৰি দিম আৰক্ষী আনন্দ মিশ্ৰ পুনৰ এটা মন্তব্যই চাঞ্চল্যকৰ সৃষ্টি কৰিছে। কিয়নো ইয়াত কৈছে যে আৰক্ষীক কিনাটো ইম্পচিবল, আৰু আৰক্ষীৰ নামত তোলা দালালক, ধন তোলা দালালক ইতিমধ্যে সকীয়ে আনন্দ মিশ্ৰই ক'লে এনে দালালক মই বৰবাদ কৰি দিম বুলি কৈছে আনন্দ মিশ্ৰই। আৰু এই মুহূৰ্তত আহিছে আন এটা ব্ৰিক ব্ৰেকিং, কিয়নো নগাঁও আৰক্ষীক কিনাটো ইম্পচিবল বুলি একমাত্ৰ কৈ দিছে নগাঁও আৰক্ষীৰ অধীক্ষক আনন্দ মিশ্ৰই। আৰক্ষীৰ নামত টকা লোৱা দালালক চিনাক্ত কৰিছে নগাঁও আৰক্ষীয়ে, আৰু আৰক্ষীৰ নামত টকা লোৱা দালালক বৰবাদ কৰি দিয়া হ'ব বুলি স্পষ্টভাৱে কৈছে নগাঁও আৰক্ষীৰ অধীক্ষকে। আৰু জুৰিয়াত আৰক্ষীৰ নামত একাংশই চলাই আছে চিণ্ডিকেট, কিন্তু আৰক্ষীৰ নামত টকা লোৱা দালালৰ বিৰুদ্ধে অভিযান চলাইছে নগাঁও আৰক্ষীয়ে। আৰক্ষীৰ নামত টকা লোৱা দালালক চিনাক্ত ইতিমধ্যে স্পষ্টভাৱে কৰিছে বুলি কৈছে। আৰু লগতে আনন্দ মিশ্ৰই স্পষ্টভাৱে কৈছে যে এনে লোকক মই বৰবাদ কৰি দিম বুলি কৈছে নগাঁও আৰক্ষীৰ অধীক্ষক আনন্দ মিশ্ৰই। আজিৰ দিনটোৰ পাছত আন এটা ভয়াৱহ খবৰ আহিছে এই মুহূৰ্তত, কিয়নো প্ৰাকৃতিক দুৰ্যোগে কাল ৰূপ ধাৰণ কৰিছে আৰু হঠাতে 22 জনতকৈ অধিক লোক মৃত্যুমুখত পৰিছে। এই মুহূৰ্তত সবাতোতকৈ ডাঙৰ খবৰ, কিয়নো নতুন বছৰ তৃতীয়টো ভয়াৱহ প্ৰাকৃতিক দুৰ্যোগে সমগ্ৰ দেশ কঁপাই গৈছে এই মুহূৰ্তত, কিয়নো বানপানী আৰু ভূমিস্খলনত ভয়াৱহ ৰূপ ধাৰণ কৰিছে। লগতে জলপ্ৰলয়ে 22গৰাকীকৈ লোকৰ মৃত্যুমুখত পৰে, অৰ্ধশতাধিক গুৰুতৰভাৱে আহত হৈছে। আৰু লগতে ইয়াত কোৱা হৈছে যে আজি সন্ধিয়াৰ পাছত কোনো সময়ত কেতিয়াও অসম জ্বলিব, এটা ভয়ংকৰ খবৰ আহি পৰিছে আমাৰ হাতত, হুংকাৰ দিছে বেংগালী টাইগাৰ ষ্টফৰ চিফ এডভাইজাৰে। কিয়নো এই মুহূৰ্তত এটা ভিডিঅ' অডিঅ' ভাইৰেল হোৱাৰ পিছতে সমগ্ৰ অসম হাহাকাৰ। ইয়াত কৈছে বঙালী উৎপীড়নচলে অসম জ্বলিব, কোন লাচিত সেনা আছে অসমত চাই ল'ম, কিয়নো বঙালী ল'ৰাক মায়ং কলেজত পঢ়িবলৈ নিদিওঁ। সম্প্ৰতি ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱা এটা অডিঅ' ক্লিপত এই মন্তব্য কৰিছে নিজকে বেংগলী টাইগাৰ ষ্টফৰ চিফ এডভাইজাৰ বুলি কোৱাত দাবী কৰা এজন লোকে। আৰু অডিঅ' ক্লিপটোত শুনা গৈছে যে মায়ং কলেজৰ অধ্যক্ষ নিজকে বেংগলী টাইগাৰ ষ্টফৰ ফৰ্চৰ চিফ এডভাইজাৰ বুলি দাবী কৰা লোকজনে সুধিছে মায়ং কলেজত কোনো বঙালী ছাত্ৰক লাচিত সেনাই কাণত ধৰে উঠা বহা কৰিছে নেকি। আৰু এই প্ৰশ্ন উত্তৰ অধ্যক্ষজনে কয় কলেজত হয়, কলেজৰ বাহিৰত হৈছে, এই ঘটনা ময়ো গম পাইছোঁ, কিন্তু তাৰ লগতে শান্তি নাথাকি ইয়াত কৈছে নহ'লে অসমত জুই জ্বলিব বুলি কৈছে। মই ল'ৰাও এখন কলেজত পঢ়ে, আমি বহুতো সহ্য কৰিছোঁ আৰু সহ্য নহ'ব, আমি অসমৰ বাসিন্দা নহয় নেকি, আমি অসমৰ ভূমিপুত্ৰ নহয় নেকি, ইয়াক উচিত তদন্ত হ'ব লাগে বুলি কৈছে এই মুহূৰ্তত।
একদম খবরটো হৈছে এটা ব্ৰিগ ব্ৰেকিং নিউজ আৰু ভাৰতত এতিয়া ৰাজনীতিৰ বতাহ বলিছে কিয়নো ৰাইজ ভাৰতৰ কেইবাখনো ৰাজ্যত হ'ব হৈছে বিধানসভা নিৰ্বাচন তাৰ পাক মুহূৰ্তত ইণ্ডিয়া টিভি অপিনিয়ন পলে সমগ্ৰ অসমৰ লগতে ভাৰতবৰ্ষত এই মুহূৰ্তত ৰাজনীতি তল ওপৰ কৰি দিছে কিয়নো কংগ্ৰেছে সমৰ্থকৰ বাবে আৰু লগতে কৈছে তিনিখন ৰাজ্যত কংগ্ৰেছে সৰ্ববৃহৎ দল হিচাপে সংখ্যাগৰিষ্ঠতা একক সংখ্যাগৰিষ্ঠতা দল হিচাপে পৰিগণিত হয় মণিপুৰতো কংগ্ৰেছ আৰু বিজেপিৰ মাজত তীব্ৰ প্ৰতিদ্বন্দ্বিতা লগতে কৈছে যে ইণ্ডিয়া টিভিৰ অপিনিয়ন পলত কংগ্ৰেছৰ বাবে আহিছে ভাল খবৰ যিটো সমগ্ৰ দেশৰ ৰাজনীতি হাহাকাৰ পাঞ্জাব উত্তৰাখণ্ড আৰু গোৱাত কংগ্ৰেছৰ সৰ্ববৃহৎ দল লগতে কৈছে মণিপুৰতো কংগ্ৰেছ আৰু বিজেপিৰ মাজতহে প্ৰতিদ্বন্দ্বিতা হ'ব বাকী তিনিখনত কংগ্ৰেছেই সৰ্ববৃহৎ দল ইণ্ডিয়া টিভিৰ অপিনিয়ন পল কংগ্ৰেছৰ বাবে আহিছে এটা বৃহৎ ডাঙৰ ভাল খবৰ পাঞ্জাব উত্তৰাখণ্ড আৰু গোৱাত কংগ্ৰেছ সৰ্ববৃহৎ দল হিচাপে পৰিগণিত হয় মণিপুৰতো ইতিমধ্যে কংগ্ৰেছে আৰু বিজেপিৰ মাজত তীব্ৰ প্ৰতিদ্বন্দ্বিতা হ'ব বুলি এই মুহূৰ্তত কোৱা হৈছে আজি সন্ধিয়াৰ পাছত আন এটাই খবৰ কিয়নো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অৱশেষত কাইলৈৰ পৰা নতুন নীতি নিৰ্দেশনা আনাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কাইলৈৰ পৰা নতুন এছবি আই এই এছবিখনত কি কি আছে সম্পূৰ্ণ আমাৰ এটা তথ্য আহি পৰিছে কিয়নো আজি সংবাদ মাধ্যমৰ আগত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজেই এই এছবিখনত কি কি লিখিব সম্পূৰ্ণ তথ্য দাঙি ধৰিছে আৰু কাইলৈৰ পৰা আহিব নতুন এছবি কি কি শিথিলতা আহিব কাইলৈ নতুন এছবিখন কিয়নো কাইলৈ পুৱা 6 বজাৰ পৰা বলবৎ হৈ পৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত ঘোষণা কৰিলে এছবিৰ বিষয়ে আৰু অৱশেষত 2-3 দিনৰ পিছতে শিথিল হৈ পৰিব সম্ভৱ হ'ব কাৰ্ফিউ এটা ব্ৰিগ ব্ৰেকিং নিউজ কিন্তু এই মুহূৰ্তত আমি কোৱা নাই এই কথা কিয়নো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত কৈছে ৰাজ্য কোভিড পৰিস্থিতিৰ ওপৰত লক্ষ্য ৰাখি শিথিল কৰি দিয়া হ'ব সম্পূৰ্ণ কাৰ্ফিউ লগতে কৈছে কোভিডৰ সংখ্যা 1000 তললৈ আহিলে শিথিল কৰি দিয়া হ'ব সকলো নিয়ম এটা বৃহৎ ডাঙৰ ব্ৰিগ ব্ৰেকিং নিউজ 11 বজালৈ কাৰ্ফিউ সময় পিছুৱাই দিয়া হ'ব বুলি স্পষ্টভাৱে কৈছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্বই আৰু ইমানেই নহয় যিহেতু বৰ্তমান অষ্টম শ্ৰেণীলৈকে বন্ধ হৈ থকা পাঠদান পুনৰ আৰম্ভ হ'ব বুলি স্পষ্টভাৱে কৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু মুখ্যমন্ত্ৰীয়ে কৈছে যে যিহেতু অষ্টম শ্ৰেণীলৈকে বৰ্তমান পাঠদান বন্ধ হৈ আছে আৰু এয়া সম্পূৰ্ণভাৱে খুলি দিব বুলি কৈছে সমগ্ৰ অসমতেই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জনাইছে এই কথা সংবাদ মাধ্যমৰ আগত আৰু ফেব্ৰুৱাৰীৰ ভিতৰত 15-18 বছৰ সকলো ছাত্ৰ ছাত্ৰীক দ্বিতীয় পালি ভেকচিন দিয়া হ'ব বুলি স্পষ্টভাৱে কৈছে 2-3 দিনৰ পিছতে শিথিল হৈ পৰি হ'ব কাৰ্ফিউ এটা ব্ৰিগ ব্ৰেকিং নিউজ আহি পৰিছে আমাৰ হাতত কিয়নো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই কথা স্পষ্ট কৰি দিছে আজি হোৱাৰ পাছতো আজি সন্ধিয়াৰ আন এটাই খবৰ কিয়নো এটা বৃহৎ ভয়াৱহ খবৰ আহি পৰিছে আৰু লকডাউনৰ পাছতেই পুনৰ বহুত ডাঙৰ খবৰ আহিছে কিয়নো সকলো কৰ্মচাৰী হেৰুৱাব লগা হৈছে চাকৰি অৱসৰ দিছে এইসকল বহুতো হাজাৰ হাজাৰ কৰ্মচাৰীক যিটো খবৰ সমগ্ৰ ভাৰতবৰ্ষৰ বাবে এটা বৃহৎ ভয়াৱহ খবৰ নিবনুৱা সমস্যা বৃদ্ধিৰ খবৰ কিয়নো দেশত নিবনুৱা সংখ্যাই গঢ়িছে এই মুহূৰ্তত অভিলেখ আৰু দেশত আজি তাৰিখত পুনৰ 3.03 কোটি যুৱকৰ হাতত কাম নাই কিয়নো এইসকল লোকক চাকৰিৰ পৰা ইতিমধ্যে আঁতৰোৱা হৈছে আৰু লগতে কৈছে লকডাউনতকৈ আজিৰ তাৰিখত নিবনুৱা তাৰিখ আছে সংখ্যা বেছি কিয়নো এইসকলে চাকৰি হেৰুৱাবলগীয়া হৈছে এটা ব্ৰেক ব্ৰেকিং নিউজ 2017 চনৰ ছেপ্টেম্বৰ ডিচেম্বৰত যুৱ নিবনুৱা সংখ্যা আছিল 1.7 কোটি